Hello students, welcome to my YouTube channel. So, hokoluke ABU channel Assamese lo swagatam janaisu. So, je hokol chatro chati hokole 2023 borhot metric porikha dibo ba 2023 borhot metric porikha dibole haju hoise, he hokol chatro chati hokolor babe ajire video tu bahut dorkari kyonu tumalokor majot aji moi loisu samaj bigyanor prothom khondo itihas. তোমালোকৰ যেটো সমাজ বিজ্ঞান অর্থাৎ সোশ্যাল সায়েন্সৰ যেটো প্ৰথম খণ্ড আছে ইতিহাস সো এই ইতিহাসখন তোমালোকৰ মাজত মই আজি লৈ আহিছো ছাত্রছাত্রীসকল ইতিহাসৰ যেটো তোমালোকৰ সূচীপত্ৰ আছে ইয়াত মই তোমালোকক দেখুৱাই দিছো যেটো তোমালোকৰ সূচীপত্ৰ আছে আৰু এই সূচীপত্ৰৰ যেটো তোমালোকৰ তৃতীয় অধ্যায় আছে ইয়াত মই তোমালোকক দেখুৱাই দিছো তোমালোকে ভালদৰে বুজিবলৈ চেষ্টা কৰিবা তোমালোকৰ যেটো ইতিহাসৰ তৃতীয় অধ্যায় আছে অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ Page number 41. So, ei adhyay upor tumalokok aji moi 2023 borhor metric porikhar karone keta mane important question dekhuwa dim. Jikita question tumalokok dekhuwa dim, hekita agote katisile, tare major pora basi aji tumalokor loi aisu. Otike tumalokok iar pora important question ka dekhuwa dim, skip nokorko tumalokok sai thaka. Soror kotha chatro chatri hokol, jodi amar channel tu tumalokok notun koisa, tene hole channel tu subscribe kori kaho toka bell khon bojai rakhiba, enotor khodai video bilak tumalokok pai thakiba. So, chatro chatri hokol, iatcho tumalokor aise অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ সো ইয়াৰ পৰা দিজ আমি ইম্পৰটেন্ট কোৱেশ্চন কেটা স্কিপ নকৰক তোমালোকে চাই থাকা সো ইয়াতছ তোমালোকৰ আছে অনুকলনী কোন কিটা বেছি ইম্পৰটেন্ট হেকেটা হে দেখাই দিম তোমালোকে এক নম্বৰটো হেকিবা অতি সমু উত্তৰ প্ৰশ্নৰ পৰা তাৰ পিছত 4 নম্বৰ কোৱেশ্চন তাৰ পিছত 7 নম্বৰ 8 নম্বৰ 9 নম্বৰ 10 নম্বৰ 11 নম্বৰ 7 8 9 10 11 তাৰ পিছত হেকিবা তোমালোকে 13 নম্বৰ প্ৰশ্নটো 13 নম্বৰ প্ৰশ্ন তাৰ পিছত 17 নম্বৰ কোৱেশ্চন 18 নম্বৰ কোৱেশ্চন 19 নম্বৰ কোৱেশ্চন এক মার্কৰ কাৰণে একেটা কোৱেশ্চন তোমালোকে চাই থবা তাৰ পিছত আছে দীঘল উত্তৰ প্ৰশ্ন ইয়াৰ পৰা তোমালোকৰ ইম্পৰটেন্ট আছে এক নম্বৰ 2 নম্বৰ 4 নম্বৰ এক নম্বৰটো হিকিবা 2 নম্বৰটো হিকিবা 4 নম্বৰটো হিকিবা একেটা কোৱেশ্চন তোমালোকৰ আগত কাটিছিলে 2018 19 16 17 চনত কাটিছিলে তাৰ পিছত তোমালোকে কিবা পেজ নম্বৰ হৈছে 61 ইয়াৰ পৰা 5 নম্বৰ কোৱেশ্চন ফুলগুৰি ডাবাৰ ওপৰত এটি টুকা লিখা তাৰ পিছত 7 নম্বৰ কোৱেশ্চনটো তোমালোকে হিকিবা তাৰ পিছত 9 নম্বৰ কোৱেশ্চনটো হিকিবা 5 নম্বৰ 7 নম্বৰ 9 নম্বৰ একিটা কোৱেশ্চন তোমালোকে হিকিটোবা 2023 বৰ্ষৰ কাৰণে তাৰে মাজৰ পৰা তোমালোকৰ প্ৰশ্নকেইটা পৰীক্ষাত কাটিব সো ছাত্ৰছাত্ৰীসকল সমুটোকাটো কেটা তোমালোকৰ নালাগে বাট তোমালোকৰ জিকিটো মানে মনিৰাম দেৱান ফুলগুৰি ডাবা একিটা মানে ওপৰ জিকিটা প্ৰশ্ন আছে তাৰ হেকিটা হিকিলে তোমালোকৰ একিটা মানে উলাই হেব আনসার কিটা তোমালোকৰ ওপৰ কিটা হিকিলে হ'ব সো ছাত্ৰছাত্ৰীসকল আজি দিবলগে এটো পাঠৰ পৰা একিটা আছে ইম্পৰটেন্ট কোৱেশ্চন যদি ভিডিওটো ভাল লাগে তেন্তে লাইক শেয়ার কমেন্ট কৰিবা এখিনিটি সমাপ্ত কৰিলোঁ ধন্যবাদ